নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ আৰু মাত্ৰ পাঁচটা দিন তালিকালৈ সাজু হৈছে অসম আৰক্ষী এক ছেপ্টেম্বৰৰ পৰা চলিব বাল্যবিবাহৰ বিৰুদ্ধে অভিযান মাত্ৰ আৰু পাঁচটা দিন অপেক্ষা কৰক এক ছেপ্টেম্বৰৰ পৰা পুনৰ চলিব বাল্যবিবাহৰ বিৰুদ্ধে অভিযান ইতিমধ্যে তালিকা সাজু কৰিছে আৰক্ষীয়ে তালিকালৈ চুকে কোণে বিচাৰিব অবৈধ স্বামী ৰাজ্যত কঠোৰভাৱে চলিব বাল্যবিবাহ বিৰোধী অভিযান 2026 চনলৈ অসমত নাইকিয়া কৰা হ'ব বাল্যবিবাহ বিৰোধী অভিযান আৰু মাত্ৰ পাঁচটা দিন 2026 চনলৈ অসমত নাইকিয়া কৰা হ'ব বাল্যবিবাহ আৰু মাত্ৰ পাঁচটা দিন অপেক্ষা কৰিব দিছে এক ছেপ্টেম্বৰৰ পৰা পুনৰ চলিব বাল্যবিবাহৰ বিৰুদ্ধে অভিযান ইতিমধ্যে তালিকা সাজু কৰিছে অসম আৰক্ষীয়ে তালিকালৈ চুকে কোণে বিচাৰিব অবৈধ স্বামী ৰাজ্যত কঠোৰভাৱে চলিব বাল্যবিবাহ বিৰোধী অভিযান 2026 চনলৈ অসমত নাইকিয়া কৰা হ'ব বাল্যবিবাহ আৰু মাত্ৰ পাঁচটা দিন অপেক্ষা কৰিব দিছে এক ছেপ্টেম্বৰৰ পৰা পুনৰ চলিব বাল্যবিবাহৰ বিৰুদ্ধে অভিযান ইতিমধ্যে তালিকা সাজু কৰি ৰাখিছে অসম আৰক্ষীয়ে গতিকে যিসকলে বাল্যবিবাহ কৰিছিলে সেইসকল অবৈধ স্বামী ভালকৈ থাকিব দিছে এক ছেপ্টেম্বৰৰ পিছত তেখেতসকল গ্ৰেপ্তাৰ হ'ব ইতিমধ্যে আৰক্ষীৰ হাতত তালিকা আহি গৈছে তালিকালৈ চুকে কোণে বিচাৰিব অবৈধ স্বামী কোনো অবৈধ স্বামী সাৰি নাযাব বুলি আৰু অসম আৰক্ষীৰ ফালৰ পৰা কোৱা হৈছে লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিৰ্দেশনা দিছে দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে আগন্তুক তিনিদিনলৈ ৰাজ্যত হ'ব প্ৰচণ্ড বৰষুণ কোন কোন জিলাত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে আগন্তুক তিনিদিনলৈ ৰাজ্যত হ'ব প্ৰচণ্ড বৰষুণ বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এলাৰ্ট ৰাজ্যত কেইবাখনো জিলাত হ'ব প্ৰচণ্ড বৰষুণ বৰপেটা নলবাৰী বাক্সা ডিমা হাছাও কাছাৰ জিলাত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই কোকৰাঝাৰ ধুবুৰী দক্ষিণ শালমৰা চিৰাং বঙাইগাঁও গোৱালপাৰা কামৰূপ দৰং কামৰূপ মহানগৰ মৰিগাঁও কৰিমগঞ্জ হাইলাকান্দি বিশ্বনাথ কাৰ্বি আংলং তাৰ লগতে গোলাঘাট যোৰহাট মাজুলী লখিমপুৰ ডিব্ৰুগড় তিনিচুকীয়াত জাৰি কৰা হৈছে য়েল্ল' এলাৰ্ট ডিমা হাছাও আৰু কাছাৰ জিলাতো জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট প্ৰচণ্ড বৰষুণে ব্যাহত কৰিব জনজীৱন বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এই সতৰ্কবাণী অসমৰ লগতে উত্তৰ পূবৰ কেইবাখনো জিলাত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট দৰ্শকসকল তিনি নম্বৰ খবৰটি হৈছে বিজেপিৰ সাংসদৰ ঘৰত মৃতদেহ উদ্ধাৰ শিলচৰৰ ৰাধা মাধৱ ৰোডৰ সাংসদ ৰাজদীপ ৰয়ৰ বাসগৃহত উদ্ধাৰ হৈছে মৃতদেহটো শিলচৰত বিজেপিৰ সাংসদ ৰাজদীপ ৰয়ৰ ঘৰত মৃতদেহ উদ্ধাৰ কৰা হৈছে সাংসদজনৰ ৰাধা মাধৱ ৰোডৰ বাসগৃহত উদ্ধাৰ হৈছে মৃতদেহটো শিশুটি ৰাজদীপ ৰয়ৰ ঘৰত বন কৰা মহিলাৰ পুত্ৰ বিজেপিৰ সাংসদৰ ঘৰত মৃতদেহ উদ্ধাৰক লৈ শিলচৰত চাঞ্চল্যৰ হৈছে ঘটনাটোক লৈ আৰক্ষীৰ তদন্ত আৰম্ভ হৈছে মৰণোত্তৰ পৰীক্ষাৰ বাবে মৃতদেহটো SMCHলৈ প্ৰেৰণ কৰা হৈছে শিলচৰত বিজেপিৰ সাংসদ ৰাজদীপ ৰয়ৰ ঘৰত মৃতদেহ উদ্ধাৰ কৰা হৈছে সাংসদজনৰ ৰাধা মাধৱ ৰোডৰ বাসগৃহত উদ্ধাৰ হৈছে মৃতদেহটো দৰ্শকসকল চাৰি নম্বৰ খবৰটি হৈছে পুনৰ সাকি পোছাকত দাগ লগালে অসম আৰক্ষীৰ এগৰাকী বিষয়াই বন কৰা মহিলাৰ গাত উতলা গৰম পানী ঢলাৰ অভিযোগ পূৰ্বৰ নাজিৰা মহকুমাৰ মহকুমা আৰক্ষী বিষয়া তথা বৰ্তমান চৰাইদেউ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে এই গুৰুত্বৰ অভিযোগ উত্থাপন হৈছে পুনৰ সাকি পোছাকত দাগ লগালে অসম আৰক্ষীৰ এগৰাকী বিষয়াই এইবাৰ খোদ আৰক্ষীৰ গৃহতে এগৰাকী বন কৰা মহিলা নিৰ্যাতিত হোৱাৰ অভিযোগ পূৰ্বৰ নাজিৰা মহকুমাৰ মহকুমা আৰক্ষী বিষয়া তথা বৰ্তমান চৰাইদেউ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে এই গুৰুত্বৰ অভিযোগ বন কৰা মহিলাৰ গাত গৰম পানী ঢালি বাথৰুমত ভৰাই অকথ্য নিৰ্যাতন কৰাৰ অভিযোগ উল্লেখযোগ্য যে ইতিমধ্যে নাজিৰা আৰক্ষী থানাত গোচৰ তৰিছে ভুক্তভোগী মহিলাই নিৰ্যাতনৰ বলি হোৱা মহিলাগৰাকীৰ শৰীৰত বিভিন্ন ঠাইত আঘাতৰ চিন স্পষ্ট হৈছে উক্ত ঘটনা সন্দৰ্ভত জাঙুৰ খাই উঠিছে আটচা উচিত তদন্তৰ দাবী আটচাৰ খবৰে হৈছে এটা ডাঙৰ খবৰ অসমত শীঘ্ৰেই বন্ধ হ'ব পাণ মচলা গুটখাপ্ৰেমীসকলৰ বাবে এটা বেয়া খবৰ শীঘ্ৰেই অসমত বন্ধ হ'বলৈ গৈ আছে পাণ মচলা গুটখা
এটা ডাঙৰ খবৰ এই মুহূৰ্তত আহি পৰিছে। অসমত শীঘ্ৰে বন্ধ হ'ব পাণ মছলা। পাণ মছলাৰ বিক্ৰী নিষিদ্ধ কৰাৰ আজিৰে পৰা হাইকোৰ্টত PIL দাখিল কৰিছে। উচ্চ ন্যায়ালয়ে জাৰি কৰিছে চৰকাৰলৈ জাননী। স্বাস্থ্যসেৱাৰ সঞ্চালক, স্বাস্থ্যসেৱাৰ যুটীয়া সঞ্চালক আৰু খাদ্য সুৰক্ষা আয়ুক্তলৈ জাননী প্ৰেৰণ কৰা হৈছে। পাণ মছলাত মেগনেছিয়াম কাৰ্বনেট চমুকে MgCO3 থাকে, যি মানৱ শৰীৰৰ বাবে যথেষ্ট ক্ষতিকাৰক বুলি কৈছে। আপোনালোকে যি পাণ মছলা গুটখা খায়, পাণ মছলা আৰু গুটখাত মেগনেছিয়াম কাৰ্বনেট নামৰ এবিধ কেমিকেল দিয়া হয় আৰু এই কেমিকেলবিধৰ শ্বৰ্ট ফৰ্মত কোৱা হয় MgC03। আৰু এই যি কাৰ্বনেট, মেগনেছিয়াম কাৰ্বনেট MgCO3, এই কেমিকেল মানৱ শৰীৰৰ বাবে যথেষ্ট ক্ষতিকাৰক বুলি কৈছে। পাণ মছলা সেৱন কৰিলে একুইট হাইপাৰ মেগনেছিয়াম, তাৰ লগতে কাৰ্ডিয়াক এৰেষ্ট আৰু কেঞ্চাৰ হোৱাৰ সম্ভাৱনা বেছি অৰ্থাৎ অধিক। অসমত মুঠ 43টা ব্ৰেণ্ডৰ পাণ মছলা আছে। অসমত শীঘ্ৰে বন্ধ হ'ব পাণ মছলা অৰ্থাৎ গুটখা। পাণ মছলাৰ বিক্ৰী নিষিদ্ধ কৰাৰ আজিৰে হাইকোৰ্টত PIL দাখিল কৰিছে। অতি শীঘ্ৰে অসমত বন্ধ হ'বলৈ গৈ আছে পাণ মছলা গুটখা। 2 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আহি পৰিছে। ভাৰত গৌৰৱ ৰেলত ভয়ংকৰ জুই লাগিছে, 10জন যাত্ৰীৰ মৃত্যু হৈছে, 20জন আহত হৈছে। এই দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা সকলো যাত্ৰী উত্তৰ প্ৰদেশৰ বুলি জানিব পৰা গৈছে। দক্ষিণ ৰেলৱে মৃতকৰ পৰিয়ালক 10 লাখ টকালৈ সাহায্য প্ৰদান। উত্তৰ প্ৰদেশৰ লক্ষ্ণৌৰ পৰা ৰামেশ্বৰলৈ গৈ থকা ভাৰত গৌৰৱ ৰেলত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু এই ঘটনাত 10জন যাত্ৰীৰ মৃত্যু হোৱাৰ খবৰ আহিছে। ৰেলখন মাদুৰাই ৰেল ষ্টেচনৰ পৰা প্ৰায় 1 কিলোমিটাৰ নিলগত ৰৈ যায়। এটা দবাৰ পৰা আৰম্ভ হোৱা জুই নিমিষতে আন দবালৈ বিয়পি পৰে। মুহূৰ্তৰ ভিতৰতে হোৱা ধোৱা লগাত যাত্ৰীসকল ৰেলৰ পৰা নামি যায়। এই দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা সকলো যাত্ৰী উত্তৰ প্ৰদেশৰ বুলি জানিব পৰা গৈছে। দক্ষিণ ৰেলৱে মৃতকৰ পৰিয়ালক 10 লাখ টকালৈ সাহায্য প্ৰদানৰ কথা ঘোষণা কৰিছে। প্ৰাথমিক তদন্তৰ পৰা পোৱা তথ্য অনুসৰি কোনো ভক্তই ৰেলৰ ভিতৰত গেছ চিলিণ্ডাৰ ব্যৱহাৰ কৰি খাদ্য প্ৰস্তুত কৰাৰ ফলতে এই ভয়ংকৰ ঘটনা সংঘটিত হয়। মাদুৰাই জিলা কালেক্টৰ MS সংগীতাই কয়, আজি পুৱা পৰ্যটক ৰেলত সংঘটিত অগ্নিকাণ্ডত 10জন লোকৰ মৃত্যু হোৱাৰ তথ্য নিশ্চিত হৈছে। আন 10জন আহতক মাদুৰাইৰ ৰাজাজী চৰকাৰী হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। অগ্নি নিৰ্বাপক বাহিনী, ৰেলৱে কৰ্মী, আৰক্ষীয়ে উদ্ধাৰ অভিযান চলাই দবাৰ পৰা মৃতদেহকেইটা উদ্ধাৰ কৰে। 3 নম্বৰ খবৰটি হৈছে জুনবাইত মানুহৰ মল মূত্ৰ আৰু বমি পোৱা গৈছে, উদ্ধাৰ কৰা হৈছে। চন্দ্ৰযান 3 যেতিয়া গৈছে তাত বৰ্তমান উদ্ধাৰ কৰিছে অৰ্থাৎ পোৱা গৈছে মানুহৰ মল মূত্ৰ আৰু বমি। জুনবাইত মানুহৰ মল মূত্ৰ আৰু বমি উদ্ধাৰ কৰা হৈছে। জুনবাইৰ বুকুত মানুহৰ মলৰ 96টা পেকেট পোৱা গৈছে। চন্দ্ৰ জয় কৰিব যোৱা মানুহৰ নিকৃষ্ট কাণ্ড, ব্ৰিটিছ সংবাদ মাধ্যমে প্ৰকাশ কৰিছে ভয়ংকৰ তথ্য। সংবাদ পত্ৰ দ্য গাৰ্ডিয়ানৰ তথ্যমতে চন্দ্ৰৰ বুকুত 200 টন আৱৰ্জনা পোৱা গৈছে। ইয়াত মেচিন, টাৱেল, ব্ৰাছৰ লগতে আছে আৰু বহু আৱৰ্জনা। আজি বহু বছৰ আগতে যেতিয়া চন্দ্ৰলৈ আমেৰিকা ৰাছিয়াৰ পৰা গৈছিলে, চন্দ্ৰ গৱেষণা কৰিবলৈ গৈছিলে, তেতিয়া তাত সেই মলমূত্ৰসমূহ এতিয়াও বৰ্তমান পোৱা গৈছে। আমাৰ পৃথিৱীৰ যোনটো জলবায়ু, পৃথিৱীৰ জলবায়ুত মানুহ এটা মৰিলে সোনকালে পচি যায় বা মলমূত্ৰসমূহ পচি নাইকিয়া হৈ যায়। কিন্তু চন্দ্ৰত সেই জলবায়ু নাই, পৃথিৱীৰ জলবায়ু নাই। সেইকাৰণে তাত মানুহ মৰিলেও মানুহ পচি নাযায় আৰু মলমূত্ৰও পচি যোৱা, মাটিৰ লগত মিহলি হৈ নাযায়। সেইকাৰণে আজি কিমান বছৰ আগতে বিজ্ঞানীসকলে গৱেষণা কৰিবলৈ গৈছিলে চন্দ্ৰত আৰু যি মলমূত্ৰ কৰিছিলে আৰু যি আৱৰ্জনা পেলাইছিলে, বৰ্তমান যেনেকৈ আছিলে এতিয়া বৰ্তমান সময়লৈকে তেনেকৈয়ে দেখিবলৈ পোৱা গৈছে চন্দ্ৰত। 1969 চনৰ পৰা চলি আছে এই যাত্ৰা। ৰকেটৰ অৱশিষ্টও আছে চন্দ্ৰত, ৰকেটৰ অৱশিষ্টও পোৱা গৈছে চন্দ্ৰত। যিহেতু আজি বহু বছৰৰ আগতে বহু বিজ্ঞানী চন্দ্ৰত গৈ পেলাই গৱেষণা কৰিবলৈ গৈছিলে আৰু যি ৰকেট ধ্বংস হৈ গৈছিলে, ব্লাষ্ট হৈ গৈছিলে, সেই ৰকেটৰ অৱশিষ্ট বৰ্তমান চন্দ্ৰত পোৱা গৈছে, উদ্ধাৰ কৰা হৈছে। ইয়াৰ লগতে 5 নম্বৰ খবৰটি হৈছে চন্দ্ৰৰ পিছত সূৰ্যলৈ আদিত্য L1ক প্ৰেৰণ কৰিব ইছৰোৱে, বৃহৎ ঘোষণা কৰিছে ইছৰোৱে। এটা ডাঙৰ খবৰ
এটা বিগ ব্রেকিং নিউজ এই মুহূর্তত আহি পৰিছে। ইছৰোৱে বৃহৎ ঘোষণা কৰিছে, চন্দ্ৰৰ পিছত এইবাৰ ভাৰতে যান পঠিয়াব সূৰ্যলৈ, সূৰ্যক জানিবলৈ, সূৰ্যৰ পৰা উৰা মাৰিব, সূৰ্যলৈ উৰা মাৰিব আদিত্য L1। সূৰ্যক অধ্যয়ন কৰিব আদিত্য L1-এ। ছেপ্টেম্বৰ মাহত সূৰ্যৰ সমীপলৈ ভাৰতে প্ৰেৰণ কৰিব আদিত্য L1, বৃহৎ ঘোষণা কৰিছে ISRO-ৰ। ছেপ্টেম্বৰৰ প্ৰথম সপ্তাহত এই বৃহৎ মিছন আৰম্ভ কৰিব ইছৰোৱে। চন্দ্ৰযান 3 সফলতাৰ পিছতে এইবাৰ সূৰ্যক অধ্যয়ন কৰিব বুলি কৈছে। আদিত্য L1-ক সম্পূৰ্ণৰূপে সাজু কৰি তুলিবলৈ ব্যস্ত হৈ পৰিছে ইছৰোৰ বিজ্ঞানীসকল। চন্দ্ৰৰ পিছত এইবাৰ ভাৰতে যান পঠিয়াব সূৰ্যলৈ, সূৰ্যক জানিবলৈ সূৰ্যৰ পৰা সূৰ্যলৈ উৰা মাৰিব আদিত্য L1। সূৰ্যক অধ্যয়ন কৰিব আদিত্য L1-এ। যে সূৰ্য কেনেকুৱা বহুতৰে চাবলৈ মন যায়, সেইবাবে ছেপ্টেম্বৰ মাহত সূৰ্যলৈ যান পঠাব এবাৰ, আৰু সেই যানখনৰ নাম দিছে আদিত্য L1 নামৰ সূৰ্যযান পঠাব সূৰ্যলৈ। তাৰপিছত আমি চাবলৈ পাৰিম যে সূৰ্যটো প্ৰকৃততে কেনেকুৱা। তো সকলোখিনি গৱেষণা চলাব বিজ্ঞানীসকলে, ইছৰোৰ বিজ্ঞানীসকলে গৱেষণা চলাব। ইছৰোৱে বৃহৎ ঘোষণা কৰিছে, ছেপ্টেম্বৰ মাহত সূৰ্যৰ সমীপলৈ ভাৰতে প্ৰেৰণ কৰিব আদিত্য L1। 6 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ 35 লাখ মহিলাৰ বাবে ভাল খবৰ দিলে হিমন্ত বিশ্ব শৰ্মাই। নতুনকৈ 14 লাখ মহিলাই পাব 1400 কোটি টকা। নতুনকৈ অৰুণোদয় আঁচনিত 14 লাখ মহিলা অন্তৰ্ভুক্ত হ'ব। 10 ছেপ্টেম্বৰত মুঠ 26 লাখ মহিলাই পাব 1400 কোটি টকা, হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। 10 ছেপ্টেম্বৰৰ পাছত আৰু 7 লাখক অন্তৰ্ভুক্ত কৰা হ'ব অৰুণোদয় আঁচনিত। ধাৰাবাহিকভাৱে বৃদ্ধি পাই গৈ থাকিব অৰুণোদয় আঁচনিৰ ধন। প্ৰতিমাহৰ 10 তাৰিখে 35 লাখ মহিলাই পাব 1400 কোটি টকা। ৰাজ্যত 35 লাখ মহিলাৰ বাবে বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নতুনকৈ 14 লাখ মহিলাই পাব 1400 কোটি টকা। নতুনকৈ অৰুণোদয় আঁচনিত 14 লাখ মহিলা অন্তৰ্ভুক্ত কৰা হ'ব। 10 ছেপ্টেম্বৰত মুঠ 26 লাখ মহিলাই পাব 1400 কোটি টকা, হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। 7 নম্বৰ শেহতীয়া খবৰটি হৈছে এটা ডাঙৰ খবৰ। 12 বছৰীয়াক ধৰ্ষণ লম্পটৰ, লাইটৰ খুঁটাত বান্ধি উত্তম মাধ্যম। 12 বছৰীয়াক ধৰ্ষণ লম্পটৰ, লাইটৰ খুঁটাত বান্ধি উত্তম মাধ্যম। অভয়াপুৰীৰ পালপৰাত সংঘটিত হৈছে এই যৌন নিৰ্যাতনৰ ঘটনা। হৰেণ দাস নামৰ এগৰাকী 45 বছৰীয়া ব্যক্তিৰ বিৰুদ্ধে এই কুকাণ্ড সংঘটিত কৰাৰ অভিযোগ। 12 বছৰীয়া কিশোৰীক বলপূৰ্বক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ। ৰাইজে উত্তম মাধ্যম দিয়াৰ পাছত অভয়াপুৰী আৰক্ষীক ঘটনা সম্পৰ্কে খবৰ কৰে। খবৰ লাভৰ পাছতে ঘটনাস্থলীত উপস্থিত হৈ ধৰ্ষণৰ অভিযোগ থকা হৰেণ দাসক কৰায়ত্ব কৰি থানালৈ লৈ যায়। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ হ'লে